মই ডক্টৰ পার্থ প্ৰতিম বৰা মই হিকুৰি বিজ্ঞ প্ৰতিকা হস্পিটেল গুৱাহাটীৰ আজি আমাৰ বিষয়বস্তু হৈছে হিকুৰ কোনিয়া পায়খানা বা মানে লগত বমি হোৱা যেটো আমি ভাইৰেল গেষ্ট্ৰোএনটেৰাইটিছ হোৱা বুলি কওঁ এইটো সময়ত প্ৰায় বাচ্চা দেখো বাচ্চা দেখা হয় যোনে পনীয়া পায়খানা কৰে আৰু এই পনীয়া পায়খানা কৰিলে বাৰু কেতিয়া ভয় কৰিব লাগে বা কেতিয়া চিন্তিত হ'ব লাগে পনীয়া পায়খানা বুলি ক'লে আমি দুবিধ বস্তু জানিব এটা হৈছে শিশুৱে একেবাৰে পানী পানীকৈ পায়খানা কৰা যিটো আমি চাউল বা পানীৰ নিচিনা বগা বগাকৈ পানী হোৱা দেখা পাওঁ আৰু কেতিয়াবা পায়খানাত তেজ যোৱাটো যিটো আমি ডিচেণ্ট্ৰি বুলি কোৱা হয় দুটা বস্তু এডত থাকে এটা কেতিয়াবা শিশুৰ তাৰ লগতে পেটৰ বিষ থাকিব পাৰে আৰু জ্বৰ হৈ থাকিব পাৰে আৰু বহু শিশুৰ যিবিলাক ভাইৰেল গেষ্ট্ৰোএনটেৰাইটিছ হয় দেখা হয় যে প্ৰথমতে বমি হয় আৰু বমি হোৱাৰ পিছতে শিশুটিৰ বমিটো বন্ধ হোৱাৰ পিছত পনীয়া পায়খানা আৰম্ভ হয় পনীয়া পায়খানা হ'লে আমি প্ৰথম ভয় কৰিবলগীয়া বস্তুটো হৈছে ডিহাইড্ৰেশ্যন যিটো শিশুটিৰ শৰীৰৰ পৰা বহুখিনি পৰিমাণৰ নিমখ আৰু পানী শৰীৰৰ পৰা ওলাই যায় তেনে শিশুটিৰ ডিহাইড্ৰেশ্যনত ভোগাৰ সম্ভাৱনা থাকে শিশুটি আমি যেতিয়া পনীয়া পায়খানা কৰে আমি কেইটামান বস্তু মন কৰিব লাগে যেনে পায়খানা কিমান বাৰ কৰিছেতকৈ পায়খানাৰ পৰিমাণটো কেনেকুৱা এটা শিশুৱে যদি ঢেৰ ঢেৰ পৰিমাণৰ পায়খানা কৰে যিটো আমি লাৰ্জ ভলিউম ষ্টুল বুলি কওঁ তেনেহ'লে ঢেৰ পৰিমাণৰ পায়খানা কৰে তেতিয়া ডিহাইড্ৰেশ্যন হোৱাৰ সম্ভাৱনাটো তাই বেছি ছেকেণ্ডলি শিশুটিৰ সদায় আমি চাব লাগে যে এক্টিভিটি শিশুটিয়ে পায়খানা কৰাৰ মতে কেনেকুৱা হ'লে বা শিশুটিয়ে খেলা ধূলা কৰি আছে ফূৰ্তি কৰি আছে খোৱা বোৱা কৰি আছে এতিয়া বিশেষ আমি চিন্তা কৰিবলগীয়া নহয় কিন্তু যদি শিশুটি পায়খানা কৰাৰ লগত খুব লেটু সেইটো নিচা খোৱা মানুহৰ নিচিনা একেৰাহে শুই থাকিব খুজিছে বা শিশুটি খুব বেছি আমনি কৰি আছে কান্দি আছে একেৰাহে কান্দি আছে বা শিশুটিয়ে আমি দেখিছোঁ যে খুব পিয়াহ লগাৰ নিচিনা কৰি আছে এইবোৰ ডিহাইড্ৰেশ্যনৰ লক্ষণ হ'ব পাৰে য'ত আমি হস্পিটেলৰ ওচৰত হস্পিটেল যাবলগীয়া হ'ব পাৰে বা ডক্টৰৰ ওচৰত লৈ যাবলগীয়া হ'ব পাৰে ডিহাইড্ৰেশ্যন নহ'বৰ কাৰণে আমি ঘৰত কৰিবলগীয়া বস্তুৰ ভিতৰত হৈছে ORS খুৱাবলগীয়া শিকোঁ যিটো আমাৰ WHO ORS বুলি ফাৰ্মাচীত কিনিবলৈ পায় বা আমাৰ হেল্থ চেণ্টাৰত পায় WHO ORSটো বনোৱাৰ নিয়মটো সদায় শুদ্ধ হ'ব লাগে আমি WHO ORSটো বনাওঁতে সদায় চাব লাগে যদি ডাঙৰ পেকেট হয় তেতিয়া 1 লিটাৰ পানীত গুলিব লাগে আৰু যদি সৰু পেকেট হয় সদায় 200 ml পানীত গুলিব লাগে অলপ অলপকৈ নহয় ঘৰত আমি যিটো নিমখ পানীৰ ঘোল বুলি কয় সেইটো শিশুটিক খুৱাব পাৰোঁ আৰু 3 নম্বৰতে শিশুটিক ঘৰতে উপলব্ধ বস্তু যেনেকৈ দাইলৰ পানী বা পনীয়াকৈ বনোৱা খিচিৰি ভাত ভাতৰ মাৰ এনেকুৱা ধৰণৰ বা নাৰিকলৰ পানী এনেকুৱা ধৰণৰ বস্তু আমি শিশুটিক দিব পাৰোঁ ডিহাইড্ৰেশ্যনৰ পৰা ৰক্ষা কৰিবৰ কাৰণে পায়খানাত আমি যদি ব্লাড দেখা হয় বা যদি পায়খানাৰ পৰিমাণটো বা খুব যদি লগত জ্বৰ থাকে তেনেকুৱা ক্ষেত্ৰত ডক্টৰে কেতিয়াবা হয়তো পৰীক্ষা কৰিবলগীয়া হ'ব পাৰে বা কেতিয়াবা এণ্টিবায়'টিক্সৰো দৰকাৰ হ'ব পাৰে প্ৰায় কিন্তু দেখা হৈছে যিবিলাক ভাইৰেল ডায়েৰিয়া হয় তাত কোনো ধৰণৰ এণ্টিবায়'টিকৰ কেতিয়াও কোনো দৰকাৰ নাই এনে এণ্টিবায়'টিকৰ পৰা আমি শিশুটিক দূৰত ৰাখিব লাগে আৰু ORS আৰু যিখিনি ছাপৰ্টিভ জিংকৰ বৰি আজিকালি পায় জিংক খোৱালে শিশুটি বা প্ৰ'বায়'টিক বুলি কিছুমান ঔষধ পোৱা যায় এইখিনি ঔষধৰে শিশুটি 4-5 দিনৰ ভিতৰতে শিশুটিৰ বেমাৰ পৰা নিৰাময় হয় আৰু শিশুটিক আমি সবল কৰি দিব পাৰোঁ